তে ছাত্ৰ-ছাত্ৰীসকল ক্লাছ 9 মেথছ আজি 1.6 এক নম্বৰটো প্ৰশ্ন আলোচনা কৰিম। ইয়াত মান উলিয়াব দিছে, গতিকে মানকেইটা কেনেকৈ ওলাবা ভিডিঅ'টো তোমালোকে চাই থাকা, তেতিয়া তোমালোকে বুজি পাবা। তে প্ৰথমতে আছে 64 টু দি পাৱাৰ হাফ। তে 64 টু দি পাৱাৰ হাফটো মান কেনেকৈ ওলাবা? 64টোক যদি আমি 8 স্কোৱাৰ লিখোঁ, 8 স্কোৱাৰ মানে 8 দুটা পূৰণ, এই দুটা পূৰণ কৰিলে 64 হয়, গতিকে 8 স্কোৱাৰ লিখিব পাৰোঁ। 8 স্কোৱাৰ টু হোল টু দি পাৱাৰ হাফ মানে 1/2। তো ইয়াত আমি পাৱাৰকেইটা কি হয়, পূৰণ হৈ থাকিলে আমি পূৰণ কৰিব পাৰোঁ। তাতে 2 আৰু 2 ডিভাইড হৈ গ'ল, থাকি গ'ল 1, 8 টু দি পাৱাৰ 1, গতিকে ইয়াৰ এনচাৰটো হ'ব 8। নেক্সট ঠিক সেইদৰে 32 টু দি পাৱাৰ 1/5, ইয়াতো আমি 2 টু দি পাৱাৰ 5 লিখিব পাৰোঁ। 2 টু দি পাৱাৰ 5 মানে হ'ল 2 5টা পূৰণ, 2 5টা পূৰণ কৰিলে আমি 32 পাওঁ। গতিকে পাৱাৰকেইটা পূৰণ কৰিলোঁ, পূৰণ কৰোঁতে আমি 5এ 5ক আমি হৰণ কৰি দিব পাৰোঁ, গতিকে 2 টু দি পাৱাৰ 1 হয়, গতিকে 2 টু দি পাৱাৰ 1 মানে হ'ল 2। ঠিক সেইদৰে 125 টু দি পাৱাৰ 1/3, ইয়াতো আমি 5 কিউব লিখিব পাৰোঁ, কাৰণ 5 কিউব মানে 5 তিনিটা পূৰণ, 5 তিনিটা পূৰণ কৰিলে 125 হয়, গতিকে 5 কিউব হোল ইনটু 1/3। তে পাৱাৰকেইটা ইয়াতো পূৰণ কৰিম, 3 3 কেঞ্চেল আউট হৈ গ'ল, হৰণ হৈ গ'ল মানে 5 টু দি পাৱাৰ 1 হয়। 2 নম্বৰ কুৱেশ্যনটোতো মান উলিওৱাৰ কথা কৈছে, গতিকে মান কেনেকৈ ওলাবা এইটোও চাই লোৱা। তো এইটো প্ৰথমত আছে 1 নম্বৰটো 9 টু দি পাৱাৰ 3/2, গতিকে আমি 9টোক আমি 3 স্কোৱাৰ লিখিব পাৰোঁ, কাৰণ 3 ইনটু 3 কৰিলে 9 হয়। 3/2 ছেম আগৰকেইটা নিচিনাই প্ৰচেছ, 2 2 কেঞ্চেল হৈ যাব, থাকিব 3 মানে 3 কিউব। 3 কিউব হ'লে কিমান হয় 27। 3 কিউব মানে হ'ল 3 তিনিটা পূৰণ, 3 তিনিটা পূৰণ কৰিলে 27 পাওঁ। ঠিক সেইদৰে 32 টু দি পাৱাৰ 2/5, ইয়াতো আমি 2 টু দি পাৱাৰ 5 লিখিব পাৰোঁ, কাৰণ 2 টু দি পাৱাৰ 5 হ'লে 32 হয়, আৰু 2/5। তে 5 ইনটু 2/5 পাৱাৰকেইটা আমি পূৰণ কৰিলোঁ, পূৰণ কৰিলে 5 5 কেঞ্চেল হৈ গ'ল, থাকি গ'ল 2 মানে 2 স্কোৱাৰ। তে 2 স্কোৱাৰ হ'লে 4 হয়। ঠিক সেইদৰে 16 টু দি পাৱাৰ 3/4, 16টোক আমি 2 টু দি পাৱাৰ 4 লিখিব পাৰোঁ, হোল টু দি পাৱাৰ 3/4। তে পাৱাৰকেইটা পূৰণ কৰিলে 4 4 কেঞ্চেল আউট, থাকি গ'ল 3, গতিকে 2 কিউব, গতিকে 2 কিউব মানে হ'ব 8, মানে 2 তিনিটা পূৰণ, 2 কিউব মানে 2 তিনিটা পূৰণ, 2 তিনিটা পূৰণ কৰিলে 8 পাওঁ। ঠিক সেইদৰে 125 টু দি পাৱাৰ -1/3, গতিকে 125টোক আমি 5 কিউব লিখিব পাৰোঁ। তে 5 কিউব হ'লে ওপৰৰ পাৱাৰকেইটা আমি পূৰণ কৰিম, 3 ইনটু -1/3, 3 3 কেঞ্চেল হৈ গ'ল, গতিকে 5 টু দি পাৱাৰ -1 পালোঁ। -1 মানে হ'ল আমি ফ্ৰেকশ্যনটোক আমি যদি ভাঙি দিলে আমি মাইনাছ লিখিব পাৰোঁ, গতিকে আমি 5 টু দি পাৱাৰ -1টোক আমি 1/5 লিখিব পাৰোঁ। নেক্সট আহিলোঁ 3 নম্বৰ, ইয়াত কি কৈছে সৰল কৰিব দিছে, সৰলো কেনেকৈ কৰে তোমালোকে চাই লোৱা। ফাৰ্ষ্ট আছে 2 টু দি পাৱাৰ 2/3 ইনটু 2 টু দি পাৱাৰ 1/5। তে পাৱাৰকেইটা আমি ইয়াত প্লাছ কৰিব লাগিব, মানে পূৰণ হৈ থাকিলে পাৱাৰকেইটা প্লাছ হৈ যায়, আৰু যদি হৰণ হৈ থাকে তেতিয়াহ'লে পাৱাৰকেইটা মাইনাছ হয়। তো ইয়াত আমি পাৱাৰকেইটা প্লাছ কৰিম, 2/3 প্লাছ 1/5। তো ইয়াত ফৰ্মুলা এইটো খাব, a টু দি পাৱাৰ m ইনটু a টু দি পাৱাৰ n ইজ ইকুৱেল টু a টু দি পাৱাৰ mn, এইটো ফৰ্মুলা খাব। তো ইয়াত আমি 3 আৰু 5ৰ LCM ল'ম, LCM ল'লে 15 পাম, গতিকে 3 15ক যদি আমি ডিভাইড কৰোঁ 5 টাইম যাব, গতিকে 5 বাৰ যাব, 5 2 পূৰণ কৰিলে 5 2 10 যোগ, আৰু 5 15ক হৰণ কৰিলে আমি 3 বাৰ পাম, গতিকে 3 গুণ 3, তো 10 + 3 13, 13/15, 2 টু দি পাৱাৰ 13/15 ইয়াৰ এনচাৰ। নেক্সট আহিলোঁ 3 টু দি পাৱাৰ 1/3 হোল টু দি পাৱাৰ 7। তো ইয়াতো পাৱাৰকেইটা পূৰণ কৰিম, তো 1/3 ইনটু 7 যদি পূৰণ কৰোঁ আমি 7/3 পাম, গতিকে 3 টু দি পাৱাৰ 7/3। নেক্সট আছে 11 টু দি পাৱাৰ 1/2 ডিভাইডেড বাই 11 টু দি পাৱাৰ 1/4, এইটো ডিভাইড হৈ আছে, গতিকে আমি পাৱাৰকেইটা মাইনাছ কৰিব লাগিব। তো 11 টু দি পাৱাৰ 1/2 - 1/4, 2 আৰু 4ৰ LCM ল'লে 4 পাম। তো 2 4ক 2 টাইম যাব, 2 আৰু 1 আছে, একৰ লগত পূৰণ কৰিলে আমি 2 পাম, গতিকে 2 1 2 মাইনাছ 4 4ক 1 টাইম, 1 4 4। তো 11 টু দি পাৱাৰ 4ৰ পৰা 2 মাইনাছ কৰিলে 2 পাওঁ, ডাঙৰ সংখ্যা 4 তাৰ আগত মাইনাছ থাকে কাৰণে মাইনাছ, গতিকে -2/4। 2ক 2ৰে 1 বাৰ হৰণ যাব, আৰু 4ক 2 বাৰ যাব, গতিকে -1/2। তো ইয়াৰ এনচাৰ হ'ব 11 টু দি পাৱাৰ -1/2। নেক্সট 4 নম্বৰটো আহিলোঁ 7 টু দি পাৱাৰ 1/2 ইনটু 8 টু দি পাৱাৰ 1/2। তো ইয়াতো আমি কি কৰিম, নাম্বাৰকেইটা পূৰণ কৰিম, কাৰণ পাৱাৰকেইটা ছেইম আছে, পাৱাৰকেইটা ছেইম থাকিলে নাম্বাৰকেইটা পূৰণ কৰিব লাগে, গতিকে 7 ইনটু 8 টু দি পাৱাৰ 1/2, 7 8 = 56 টু দি পাৱাৰ 1/2। ইয়াত মানে কোনটো ফৰ্মুলা খাইছে, a টু দি পাৱাৰ m ইনটু b টু দি পাৱাৰ m হ'লে ইজ ইকুৱেল টু ab হোল টু দি পাৱাৰ m হয়। তো ফৰ্মুলাটো তোমালোকে মনত ৰাখিবা। তো ছাত্ৰ-ছাত্ৰীসকল চেপ্টাৰ 1ৰ 1.6ৰ এক্সাৰচাইজটোৰ এইখিনিয়ে আছিলে, তো এইখিনি আলোচনা কৰা হ'ল। যদি কিবা ডাউট থাকে তোমালোকে কমেণ্ট বক্সত আহি কমেণ্ট কৰিবা, নিশ্চয় মই ডাউট ক্লিয়াৰ কৰি দিম। তো ছাত্ৰ-ছাত্ৰীসকল আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ। জয় অসম। যদি ভাল লাগিছে প্লিজ লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবা, আৰু লগৰবোৰক শ্বেয়াৰ কৰি দিবা।